intentionally amar Boragar duita asun komise ami etu ketio namanu aru aji election commissione amar hearing to loise jodio ami hiotor jitu monobab dekisu hiote kiba agor porai mukosto kori ahise hiote mane june kiba protibad jonaise hiote kotharu balke huna nai teoloke time dia nai voter to homosexual jate jiai thake ar voter to ar hotro khon ba thang khonor akhe pakhe thaka boishnopit homo hotro homo ar khulon ja hokolok loi pelai যাতে অকল বতৰটো থাংখনক লৈ পেলাই কোনবা সমষ্টি আমাৰ অন্তৰ্ভুক্ত হোৱাটো আমি বিচাৰে বতৰটোৰ আশে-পাশে থকা সত্ৰসমূহ ফিলজিয়াল লোকসকলক সুসংগবদ্ধভাৱে যাতে বতৰটো কথাটো জিয়াই থাকে যতেই নিদিও তাত যাতে বতৰটো নামটো থাকে যিটো ডেলিমিনেশ্যন আছে মই ওয়েলকাম কৰিছো আৰু দীৰ্ঘদিনৰ বিৰতিৰ মূৰত অসমৰ ৰাইজে এটা ডেলিমিনেশ্যন পাইছে গুটেবিলাক ক্ষেত্ৰত আৰু যেহেতু মই ৰাভা সমাজ কাউন্সিল এলাকাৰ পৰা আহিছো তিনটা সমষ্টি চিন্তা স্থিতি কৰিছে গুটিকে মই হাৰ্টফেল ওয়েলকাম কৰিছো ইলেকশ্যন কমিছন ধন্যবাদ জ্ঞাপন কৰিছো নিৰ্বাচন আয়োগৰ খচৰাত আমাৰ পৰ্থিবাৰী সমষ্টিৰ দাবী সন্নিৱিষ্ট নহল আৰু আজি আমি আয়োগৰ আচৰ হাইক্য প্ৰদান কৰিছো আমি আজি তেওঁলোকৰ গতিখিনি তথ্যপাতি দাখিল কৰিছো বিজেপি দলৰ চৰকাৰত তেওঁলোকৰ ইছাৰাতে ইলেকশ্যন কমিছনে এই ড্ৰাফ্টটো প্ৰস্তুত কৰিছে ইয়াতে দেখিছো যে বিশেষ এটা জনগোষ্ঠীক এফাল কৰা হৈছে মোৰ সমষ্টিটো দীৰ্ঘ আৰু পপুলেশ্যন প্যাটাৰ্নত বহুত হাই কৰি দিছে আগৰ পপুলেশ্যনতকৈ দুই গুণ বৃদ্ধি কৰিছে নিশ্চয়কৈ এটা সমষ্টি পৰিচালনা কৰাত বহুত দিগদাৰ হ'ব মোৰ সমষ্টিটো 120 কিলোমিটাৰ দীঘল কৰিছে 120 কিলোমিটাৰ দীঘল দুই পাৰ নদী আৰু এইটো যে নচল এই কথাটোতে তেওঁলোকৰ আগত ক'বলৈ আহিছো আৰু কাক বঞ্চিত কৰিবলৈ এই প্ৰক্ৰিয়াটো কৰা হৈছে আপোনালোকে নিশ্চিতভাৱে দেখিছে অসমৰ ৰাইজৰ মাজত চৰম অসন্তুষ্টি আছে তো জনসংখ্যাৰ ফালেদি তেওঁলোকৰ গাইডলাইন মতে ঠিকই আছে কিন্তু ভৌগোলিক অবস্থান যেটু তাত মানে হেলিকপ্টার লইহে কোনবাই বিধায়কৰ প্ৰাৰ্থীয়ে প্ৰচাৰ চলাব পাৰিব জ্ঞানসভা সমষ্টি লোকসভা সমষ্টি নিচিনা কৰিছে ইয়াতে 100% আপোনাৰ ব্যক্তিগত আৰু বীৰ এটা মানে বিজেপিৰ ভোট কেনেকৈ মানে সুৰক্ষিত কৰিব পাৰি কেনেকৈ বিজেপি সিট বঢ়াব পাৰি এটো তেখেতসকলৰ ধান্দা আৰু মুছলমানৰ সিট কেনেকৈ কমাব পাৰি এটোৱে তেখেতসকলে কৰি ডেলিমিটেশ্যন কৰিছে ধৰ্মৰ ভিত্তিত কেতিয়া ডেলিমিটেশ্যন হ'ব নোৱাৰে কম্প্যাক্টনেস কন্টিগুইটি পাব্লিক হেৰি কনভেনিয়েন্স এই কথাবিলাক লৈ মানে মিলাক কি কৰিব লাগে গতিকে এইকাৰণে আমি ইয়াৰ আপত্তি কৰিছো ধৰ্মৰ ভিত্তিত গাঁওবিলাক বা গাঁও পঞ্চায়তৰ ৱাৰ্ডবিলাক বেলেগ বেলেগ সমষ্টিত দিয়াটো এইটোৱে অসমত ধৰ্মীয় মেৰুবিভাজনৰ সৃষ্টি কৰিব আৰু এই সামাজিক মেৰুবিভাজনৰ কাৰণে নিৰ্বাচন আয়োগ দায়ী হ'ব এই কথাটো মই স্পষ্টকৈ কৈছো এনআৰচি হোৱা পৰ্যন্ত আৰু 2001 চনৰ 18ত যি এই খচৰা প্ৰকাশ কৰিছে আমি সম্পূৰ্ণ বিৰোধী গতিকে মোৰ সমষ্টিটো কমপ্লিট কাটি টুকুৰা টুকুৰ কৰি দিয়া হৈছে গতিকে নিশ্চিতভাৱে মোৰ এই এপিলটো ৰাইজৰ হৈ মই দিব লাগিব সেইকাৰণে মই ইয়ালৈ আহিছোঁ ইলেকশ্যন কমিশ্যনে যিটো ড্ৰাফ্ট যিটো ওলাইছে এইটোৰ ওপৰত এছ চি ডিলিমিটেশ্যনটো লৈ পেলাই ইলেকশ্যন কমিশ্যনে চিন্তা কৰিব এইটো মোৰ এটা ৰিপ্ৰেজেণ্টেশ্যন আছিল আজি মোৰ যেতিয়া কাছাৰৰ যেতিয়া 116টা এপ্লিকেশ্যন ইলেকশ্যন কমিশ্যনে শুনিছে তাৰপিছত মই মোৰ যিটো বক্তব্য আছিল ইলেকশ্যন কমিশ্যনাৰ মাননীয় ইলেকশ্যন কমিশ্যনৰ সন্মুখত মই কথাখিনি কৈছো এই ডিলিমিটেশ্যনে অসমখনক সুৰক্ষা দিব আৰু এইটো বিভিন্ন দল সংগঠনে জাতীয় সংগঠনবিলাক বিভিন্ন সময় ধৰি আন্দোলন কৰি আছিল যে অসমৰ ডিলিমিটেশ্যনটো হ'ব লাগে যেনে এক মুহূৰ্তত আজি এই ডিলিমিটেশ্যনৰ যিটো ড্ৰাফটিং হৈ গ'ল আৰু যোৱাকালি আজি হিয়াৰিঙো চলি আছে এক্সক্লুশ্যন ইনক্লুশ্যন বা বিভিন্ন বিষয়ক লৈ তেওঁলোকৰ অপিনিয়নবিলাক তাত ছাবমিট কৰিব পাৰিব আশা কৰিছোঁ এখন সুন্দৰ যি ডিলিমিটেশ্যন প্ৰক্ৰিয়া সমাপ্ত হৈ অতি সোনকালে আমি ডিলিমিটেশ্যন প্ৰক্ৰিয়াটো পাবলৈ সক্ষম হ'ম আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা